লকডাউন যদি ভায়োলেশন করে আইনের যে মিউজিক এই ভায়োলেটর সকলে শুনবলে পাব। আজি সন্ধিয়া 7 বজাৰ পৰা স্তব্ধৰ পূৰ্ব গুৱাহাটী মহানগৰী সম্পূৰ্ণ লকডাউন দিয়া হৈছে, ঘোষণা কৰা হৈছে। কৰোনা গণ সংক্ৰমণ ৰোধৰ বাবে আজিৰে পৰা গুৱাহাটীৰ 14 দিনীয়া এই লকডাউন 12 জুলাই সন্ধিয়া 6 বজালৈকে বন্ধ থাকিব গুৱাহাটী মহানগৰী। গুৱাহাটীত লকডাউন কঠোৰভাৱে বলবৎ কৰিবলৈ তৎপৰ হৈ পৰিছে এতিয়া অসম আৰক্ষী। পূৰ্বতকৈ এবাৰ অধিক কঠোৰ হ'ব লকডাউন। পান দোকানৰ পৰা আৰম্ভ কৰি গেলামাল দোকানলৈ সকলো বন্ধ থাকিব গুৱাহাটীত। কেৱল খোলা থাকিব ফাৰ্মাচী আৰু হাস্পতাল। ইতিমধ্যে লকডাউনৰ নিয়ম ভংগ নকৰিবলৈ মহানগৰবাসীক আহ্বান জনাইছে মহানগৰ আৰক্ষী আয়ুক্তই। এইবাৰ লকডাউন ভংগকাৰী কঠোৰ হাতেৰে দমন কৰাৰ সকিয়নি প্ৰদান কৰিছে মহানগৰ আৰক্ষীয়ে। লকডাউনৰ নিয়ম ভংগ কৰিলে গোচৰ ৰুজু কৰি প্ৰেৰণ কৰিব জেললৈ। এই নিৰ্দেশনা ইতিমধ্যে জাৰি কৰা হৈছে। আৰক্ষী প্ৰশাসন যথেষ্ট কঠোৰ হ'ব, এইবাৰ কঠোৰভাৱে বলবৎ কৰা হ'ব। আৰু লগতে আমি জনাই গৈছো যে 14 দিন লকডাউন আজি সন্ধিয়া 7 বজাৰ পৰা আৰম্ভ হ'ব আৰু গণ সংক্ৰমণ ৰোধৰ বাবে আজিৰে পৰা গুৱাহাটীত এই 14 দিনীয়া লকডাউন। গণ সংক্ৰমণৰ আশংকা প্ৰকাশ কৰা হৈছে গুৱাহাটী মহানগৰীত, যিহেতু দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে কৰোনা ভাইৰাছৰ সংক্ৰমণৰ সংখ্যা। আক্রান্ত হয়েছে বহুজন আর দেখবলে পাওয়া গেছে যে যখন নীতি নির্দেশনা আসিল সেই নীতি নির্দেশনা যে মানি চলিব বিচার নাই একাংশ লোকে, আর যার ফলত এটা পুনের এবার গুৱাহাটী মহানগরী বন্ধ ঘোষণা করে দিয়া হয়েছে। কারণ গণ সংক্রমণের আশঙ্কা করা হয়েছে, মাস্ক পরিধান করবলে দিয়া হয়েছিল বা প্রতি মুহূর্ততে হাত স্যানিটাইজার করার পর আরম্ভ করে যে ধরনের কোয়া হয়েছিল এটা সামাজিক দূরত্ব বজায় রাখবে বিশেষভাবে গুরুত্ব প্রদান করা হয়েছিল যে যুদ্ধ বজার সমার আছে বা কার্যালয় আছে সকলতে যাতে এটা দূরত্ব বজায় রাখব সকলে, কিন্তু সেই কথা অমান্য করা দেখবলে পাওয়া গল। আর যার পরিপ্রেক্ষিত এটা 14 দিনীয়া লকডাউন ঘোষণা করা হয়েছে। পুনের এবার গুৱাহাটী মহানগরী লকডাউন বিভিন্নজনে প্রতিক্রিয়া ব্যক্ত করেছে। একাংশ লোকে যদি লকডাউন ভাল পাইছে ঘোষণা করার বাবে, একাংশ লোকে কিন্তু লকডাউন ঘোষণা করার পাছত কিছু বিরূপ প্রতিক্রিয়া প্রকাশ করাও দেখবলে পাওয়া গেছে, অর্থাৎ মিশ্রিত প্রতিক্রিয়া আহি পড়ছে। কিন্তু যি কি নহক আজি সন্ধ্যা 7 বজাৰ পৰা 14 দিন সম্পূর্ণরূপে লকডাউন থাকিব, 12 জুলাই সন্ধ্যা 6 বজালৈকে বন্ধ থাকিব গুৱাহাটী মহানগরী। লকডাউনৰ বাবে এতিয়া গৃহ জিলালৈ ৰাওনা হৈছে গুৱাহাটীত কৰ্মৰত শ্ৰমিক কৰ্মচাৰী তথা একাংশ লোক। মহানগৰীৰ আই এছ বি টিৰ পৰা নিজ বাসগৃহলৈ ঢাপলি মেলিছে নামনি অসমৰ লোক। অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে মহানগৰীৰ আই এছ বি টিৰ বাছ আস্থানত। অভাৱনীয় ভিৰ আৰু সুযোগ বুজি বাছত অধিক ভাড়া লোৱাৰো অভিযোগ উত্থাপন কৰিছে যাত্ৰীয়ে। কিন্তু বাছত লোৱা বৰ্ধিত ভাড়া সন্দৰ্ভত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই প্ৰশাসন তথা বিভাগীয় কৰ্তৃপক্ষই। আমাৰ সাংবাদিক উৎপল হালৈ আছে, আমি উৎপল হালৈ ওচৰলৈ যাম। উৎপল, বজাৰ পৰা বলবৎ হ'ব সান্ধ্য আইন আৰু নিশা 12 বজাৰ পৰা হ'ব 14 দিনৰ লকডাউন। আৰু লকডাউনৰ সময় ঘোষণা কৰাৰ লগে লগে সকলোৱে নিজৰ ঘৰখনলৈ ঢাপলি মেলিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ সদায় ব্যস্ত আই এছ বি টি। আই এছ বি টিৰ কিছু দৃশ্যাংশ দেখুৱাব মোৰ সতীৰ্থ হয়। এইসকল লোক বিশেষকৈ নামনি অসমত যোৱা লোক, বিশেষ ধুবুৰী, বঙাইগাঁও বা বৰপেটাত যোৱা লোকসকলে নিজ ঘৰলৈ যাবলৈ এনেদৰে ওলাই আহিছে। যিহেতু দীৰ্ঘদিন ধৰি গুৱাহাটী মহানগৰীত কৰ্মৰত হৈ আছিলে তেখেতসকলে, কিছুসকল লোকে শ্ৰমিক হিচাপে আছিলে বা কিছুসকল লোকে কোনো ব্যক্তিগত কিছুমান প্ৰতিষ্ঠান কৰ্মৰত আছিলে, তেখেতসকলে লকডাউন ঘোষণা কৰাৰ পিছতে আজি ৰাতিপুৱাৰ ভাগত তেখেতসকলে নিজ বাসগৃহ বঙাইগাঁও, ধুবুৰী, বৰপেটালৈ যাবলৈ ওলাই আহিছে। আৰু আমি তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম, যিহেতু ৰাজ্যত লকডাউন 14 দিনৰ দিয়া হৈছে আৰু তাৰ পৰিৱৰ্তে 7 দিনৰ সকলো প্ৰাৰম্ভিক পৰ্যায়ত প্ৰথম 7 দিনলৈকে দোকান পোহৰ কাৰিকৰ সকলো বন্ধ থাকিব। আৰু এয়া হৈছে আহিছে সামগ্ৰী দৃশ্য, প্ৰতিখন বাহন সাজু কৰা হৈছে, এইসমূহ বাহন ধুবুৰীলৈকে যাব আৰু ইয়াৰে একাংশ লোক আছে। আমি তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা ক'ত যাব? ধুবুৰীত যাম। গাড়ী পাইছেনে? অঁ, গাড়ী পাইছোঁ। ভাড়া কিমান লৈছে? ভাড়া লৈছে 500 টকা লৈছে। আগতে লৈছিলে 400-500 এনেকৈ লৈছিলে। কি কাম কৰিছিলে আপোনাৰ? আমি পাইলিঙৰ কামত আহিছিলোঁ। কিমানজন লোক আছে? আমি 6 মানুহ আহিছোঁ। কিমান সময়ত যাব গাড়ী? এতিয়া গাড়ী কেইটা বজাত যাব কোৱা নাই, কিন্তু টাইম ফোন দিয়া নাই। এয়া আছিলে এজন ইয়াৰ ভাষ্য লোক, তেখেতসকলে ধুইয়াতে শ্ৰমিক হিচাপে কৰ্মৰত আছিলে আৰু ধুবুৰীলৈ যাব আৰু তেখেতসকলে 7 জন লোক আছিলে। আৰু যিহেতু মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা লকডাউন ঘোষণা কৰাইছে, ঘোষণা কৰাৰ সময়ত এনেদৰে ওলাই আহিছে তেখেতসকলে নিজ আপোন ঘৰলৈ যাবলৈ, যিহেতু 14 দিনৰ লকডাউন হৈ পৰিব সমগ্ৰ গুৱাহাটী মহানগৰী। আৰু লকডাউন হোৱা সময়ত তেখেতসকলে এটা আৱদ্ধ দেখিব বিচৰা নাই, তেখেতসকলে ঘৰলৈ যাব। এয়াই হৈছে পোনপটীয়াকৈ মেডিচিনৰ জৰিয়তে আপোনালোকক দেখুৱাইছোঁ মহানগৰীৰ ব্যক্তিচিত থকা আই এছ বি টি দৃশ্য। আৰু এনেদৰে 4-5খনকৈ বাহন মজুত কৰা হৈছে, যিসকল লোক
ভাবে ঘুরি যাব তেখেতসকলক ইয়াতে আহি একেলগে পাঁচখন বাহন ইয়ারের পর যাত্রা করব আর তেখেতসকলে যেহেতু লকডাউন দিছে লকডাউনের সময় যদি তেখেতসকলে আবদ্ধ রাখবলগা নহয় তার পরিপ্রেক্ষিততে এনেদরে বাহনসমূহ হাজির করা হয়েছে। আর তার মাঝে কিন্তু একটা কথা পুনর্বহন হয়েছে যে কিছু কৃষ্ণচক্র মালিকপক্ষ কিন্তু ইতিমধ্যে ভাড়া বৃদ্ধি করেছে, পূর্বর যে 300 টাকা ভাড়া আছে সেই ভাড়া কমাত গিয়ে 500, 600 আর 700, যারপরে যেদরে পায় সুযোগ লোক দিছে সকলে অকল বজারের দুই সাইড আমি নহয় সকলো অত্যাবশ্যকীয় সামগ্রীর ভাড়াও বৃদ্ধি করেছে মালিকপক্ষই, যেহেতু প্রথম পর্যায়ে যাওয়া পরকি লকডাউন ঘোষণা করার উত্তম হলে ধন্যবাদ জানাইছো। উত্তম হলে বাস আইএসবিটি বাস স্থানের পর ইতিমধ্যে দেখালে আর সচাকে উল্লেখযোগ্য দিকটি হয়েছে যে যথেষ্ট সংখ্যক লোকের তাত সমাগম ঘটা দেখবলে পাওয়া গেছে, কোনো সোশ্যাল ডিস্টেন্স নাই, সকলে ঘরে যাবলে ইতিমধ্যে তৎপর হয়ে উঠেছে। ইফালে গুয়াহাটীত লকডাউন ঘোষণার পিছতে গৃহ জেলালয় রওনা হয়েছে বহু লোক, যে কথা আমি ইতিমধ্যে জানাই গেছো। কোনোয় যদি বাসেরে আন কোনোয় আকো নিজা বাহনের ঘরলে উভতিছে, মহানগর এরি ঘরলে অহা লোকসকলক লো এতিয়া চিন্তিত হয়ে পড়েছে গোয়ালপাড়া তথা দুধনৈবাসী রাইজ, কেন এই সময়সাত গুয়াহাটির ঘরলে উভতি যাওয়া লোকসকলের ব্যবস্থা করা হওয়া নাই হোম কোয়ারেন্টাইনের, যার ফলত গুয়াহাটির যাওয়া লোকসলের করোনা সংক্রমণ হওয়ার আশঙ্কা ভুগিছে এটা দুধনৈবাসী রাইজ। একটা নতুন শঙ্কার সৃষ্টি হয়েছে, দুধনৈবাসী রাইজে শঙ্কা প্রকাশ করেছে কারণ গুয়াহাটির বহু লোক যেহেতু গোয়ালপাড়া অভিমুখে যাত্রা করেছে, কেবল গোয়ালপাড়া বুলিয়ে নয় গুয়াহাটির বহু লোক এটা বিভিন্ন প্রান্তলে গেছে, নিজ নিজ গৃহলে গেছে, গতি তে পরিপ্রেক্ষিত স্থানীয় রাইজ এটা আতঙ্কিত হয়ে পড়েছে। অরুপাথর এক বিশেষ প্রতিবেদন আগবাইছে। মই এতিয়া উপস্থিত আছো 17 নম্বর রাষ্ট্রীয় ঘাইপথতে, আর এই রাষ্ট্রীয় ঘাইপথতে গোয়ালপাড়ালে বহু লোক ইতিমধ্যে প্রবেশ করেছে, আর কব লাগবে যে বাসে হোক বা যে প্রাইভেট নিজা গাড়িয়ে হোক সকলে আহিছে, আর বিশেষকে শ্রমিক শ্রেণীর লোকসকল বেশিকে অহা দেখবলে পাওয়া গেছে কারণ লকডাউনের সময়ত গুহাটি মহানগরীত কোনো ধরনের কাম নচলিবে, সকল ধরনের কাম বন্ধ হয়ে থাকবে, আর সকল লোক যেহেতু নিজ নিজ জেলালে আহিছে আর গুহাটি মহানগরখনক সুরক্ষিত করার কারণে যে লকডাউনের ব্যবস্থা গ্রহণ করেছিল, কিন্তু সেই সকল লোকে ইতিমধ্যে বহু জেলা নিজের গৃহ জেলাসমূহ প্রবেশ করেছে, আর সেই লোকসকল যদি কোনোবা এজন বা দুজন কোভিড-19 পজিটিভ ধরা পড়ে কিন্তু সেই সকলক হোম কোয়ারেন্টাইন করার ক্ষেত্রে কি ধরনের ব্যবস্থা গ্রহণ করেছে সেয়াও জেলা প্রশাসনে এতালেক স্পষ্টভাবে জানা নাই, গতি সেই সকল লোক যদি ইয়াতে আহি ঘুরি থাকে সেই সকল লোকের পর গণসংক্রমণ বিভিন্ন জেলালে বিয়পিব, স্থানীয় লোক আছে দুধনৈত জানিব বিচার কি কব এই ক্ষেত্রে ভয় লগা হয়েছে জানা, খুব ভয় লগা হয়েছে কারণ দুধনৈ গুয়াহাটীত বেশি দূর নহয় ওসরতে, গতি ইয়াতে বিভিন্ন মানুষ আসলে যা চাকরি করে চাকরি সংক্রান্ত হোক লেবার সংক্রান্ত হোক যা মানুষ আছে গুহাটিত যাকে ব্যস্ত হয়ে আছে সেইবিল মানুষ এটা আহি আছে, এটা ভয় লগা হয়েছে লেবার শ্রেণীখিন, লেবার শ্রেণীখিন তাতে কমপ্লিট 14 দিন কাম বন্ধ হয়ে যাব, গতি ইয়াতে আহি কাম বিচারিবলকে কারণ পেটর কারণে তো করব কষ্ট, কিন্তু আমি সতর্ক কিমান সতর্ক আমি আমি কিমান সতর্ক প্রশাসন কিমান সতর্ক, গতি আমি যান পড়ো রাইজর ফলের আমি সতর্ক অবলম্বন করে আসো আর যান পড়ো আমি সজাগ হোম, এই যদি লেবার শ্রেণীখিন ইয়ার মানুষখিন চাকরিয়া মানুষখিন আমি যেহেতু গুয়াহাটীত গণ সংক্রমণ ঘটিছে গতি আমার যে ইয়াত নঘটে সেটাকে আমি সতর্ক হব লাগবে, রাইজকে মানে আহ্বান জানাইছো, নিশ্চয়কৈ ধন্যবাদ জানাইছো। কৈছে যে গুয়াহাটী সুরক্ষা করার ক্ষেত্রে আসলে সরকার আর প্রশাসনে এই ব্যবস্থা গ্রহণ করেছিল যে সম্পূর্ণ লকডাউন ঘোষণা করেছিল আর সন্ধ্যা সময়ত যে সান্ধ্য আইন ঘোষণা করেছিল, কিন্তু সেই লোকসকলে এতিয়া যেহেতু 2টা দিন তেখেতসকলের হাতত সময় পাইছে আর 14 দিন ঘরত কি করে থাকবে বা কেনেকে থাকবে সেই কথা উপলব্ধি করিয়ে তেখেতসকলে যিসমূহ ঠাইত আসলে লকডাউন নাই সেই ঠাইসমূহত ইতিমধ্যে আসবল কারণে রওনা হয়েছে বা গৃহ জেলাত আসবর কারণে রওনা হয়েছে, সেই সকল লোকক হোম কোয়ারেন্টাইন করা হব নে নহব, সেই সকল লোকক স্বাস্থ্য পরীক্ষা কি ধরনের করা হব সেই কথা জেলা প্রশাসনে এতালেক কোনো ধরনের জানিব দিয়া হওয়া নাই, আর গোয়ালপাড়া জেলার আরম্ভতে যেহেতু ধূপধারা শহর পায় আর ধূপধারা শহর চেকিং বা তালাচী একটা চলি আছে আমি যা খবর লাভ করেছো, সেই চেকিং বা তালাচী হয়েছে কিন্তু বহিরাজ্যের পর অহা লোকসলের কারণে গুয়াহাটী বা বিভিন্ন প্রান্তর পর অহা লোকসলের কারণে নহয়, গতি এই একটা চিন্তনীয় বিষয় এই লোকসল কি ধরনের জেলা প্রশাসন আপনার ধন্যবাদ জানাইছো, সচাকর একটা চিন্তনীয় বিষয়, গতি গুয়াহাটির যখন লোক এটা গোয়ালপাড়া অভিমুখে যাত্রা করেছে বা বিভিন্ন ঠাইলে যাত্রা করেছে কোয়ারেন্টাইনের ব্যবস্থা করা হওয়া নাই তাকে এটা স্থানীয় রাইজ চিন্তাত পড়েছে। সময় চমু বাণিজ্যিক বিরতি, বিরতির পর উভতি আর খবর আমি জানাই যাব, বাতৰি পৰৱৰ্তী অংশলৈ উভতি আহিছো আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, মহানগৰীত ভূমিস্খলনত নিহত হৈছে এগৰাকী যুৱতী, খাৰখুলি হিৰিম্বাপুৰত এই অঘটন সংঘটিত হৈছে, ভূমিস্খলনত নিহত যুৱতীগৰাকী প্ৰিয়ংকা বড়ো গুৱাহাটী কলেজৰ ছাত্ৰী আছিল, নিহত প্ৰিয়ংকা বড়ো 2015 চনত HSLC শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছিল, প্ৰিয়ংকা সংগীত বিভাগত ৰাজ্যৰ ভিতৰতে সৰ্বোচ্চ নম্বৰ লাভ কৰিছিল, প্ৰিয়ংকাই শাস্ত্ৰীয় আৰু লোকনৃত্যতো পাৰ্গত আছিল, প্ৰিয়ংকা ঘৰৰ ওপৰত খহি পৰিল পাহাৰৰ মাটি, নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে
এনে ধৰণৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে কিন্তু তাৰ মাজতে এটা শোকাবহ ঘটনা সংঘটিত হৈছে এগৰাকী যুৱতী যাৰ কথা আমি ইতিমধ্যে জনাইছো খাৰগুৰি হিৰিম্বাপুৰত তেওঁ বাস কৰিছিল যুৱতীগৰাকীৰ মৃত্যু হৈছে ভূমিস্খলনৰ ফলত আৰু তাতোকৈ ডাঙৰ কথা হৈছে গুৱাহাটী কলেজৰ ছাত্ৰী আছিল এই প্ৰিয়ংকা যিহেতু 2015 চনত এইচএছএল শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছিল সংগীত বিভাগত ৰাজ্যৰ ভিতৰতে সৰ্বোচ্চ নম্বৰ লাভ কৰিছিল শাস্ত্ৰীয় আৰু লোকনৃত্যটো পাৰ্গত আছিল প্ৰিয়ংকা আমি আমাৰ সাংবাদিক ভাস্কৰ আছে গতিকে আমি কিছু সময় পাছত ভাস্কৰৰ সৈতে সংযুক্ত হ'ম আৰু আমাক ভাস্কৰে জনাব সবিশেষ এই মুহূৰ্তত আমি পুনৰ এবাৰ কৈছোঁ যে শোকাবহ ঘটনা সংঘটিত হ'ল এগৰাকী যুৱতী যাৰ নাম প্ৰিয়ংকা বড়ো ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে আমি জনাইছোঁ আমাৰ দৰ্শকসকলক যে এটা শোকাবহ ঘটনা সংঘটিত হৈছে এগৰাকী যুৱতীৰ মৃত্যু হৈছে ভূমিস্খলনৰ ফলত ভাস্কৰ আপোনাৰ হাতত আৰু কি খবৰ আছে প্ৰথমতে চলিত সপ্তাহটোতে আচলতে দ্বিতীয়জন লোকে এই যি ভূমিস্খলন মৃত্যু হেৰাব লগা হ'ল প্ৰাণ হেৰাব লগা হ'ল কাৰণ দুদিন পূৰ্বে তাহিৰ পৰা যি ভূমিস্খলন সপ্তাহ সংঘটিছিল তাত এগৰাকী মহিলাই মৃত্যুক সাৱৰিছিলে আৰু আজি যি খাৰগুৰিত যি হিৰম্বাপুৰত এই ভূমিস্খলন সপ্তাহ সংঘটিছে তাত এগৰাকী মেধাৱী সম্পন্ন ছাত্ৰী আছিলে মৃত্যুক সাৱ দিব লগা হৈছিলে আৰু গুৱাহাটী কলেজত ষষ্ঠ যি শ্ৰেণীত আচলতে অধ্যয়নত আছিলে ছাত্ৰীগৰাকী মই প্ৰথমে সেই পৰিৱেশ দেখুৱাম যিহেতু পুৱাৰ ভাগত এই ঘৰত আচলতে চোতাল খালী আছিলে সেই সময়তে হঠাৎ পাহাৰৰ ওপৰৰ পৰা মাটি খহি আহি ঘৰটোত পৰিছিল আৰু তাৰপাছতে অতি সংকটজনক অৱস্থাত যি প্ৰিয়ংকাক আছিল হস্পিটেললৈ কিন্তু দুপাক যে আধা বাটতে আচলতে সেই প্ৰিয়ংকাই মৃত্যুক সাৱ দিব লগা হ'ল আৰু এই মুহূৰ্তত আমি সেই পৰিৱেশ দেখুৱাৰ চেষ্টা কৰিছোঁ যে কেনেকুৱা এক ভয়ংকৰ পৰিৱেশৰ মাজত আচলতে এই ঘৰটো এতিয়াও আচলতে আছে কাৰণ পাহাৰৰ যি ধৰণৰ মাটি সেই পাৰি যিহেতু যদি চাই কাৰণ নিশাৰ মুখলধাৰা যি বৰষুণ আছিল বৰষুণৰ ফলত এই ভূমিস্খলন হৈছিলে আৰু কিছু বছৰ পূৰ্বে বোলে একেটা স্থানতে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছিল আৰু আজিৰ এই ঘটনাৰ বয়সত এগৰাকী মেধাৱী ছাত্ৰীক আচলতে প্ৰাণ ল'লে আৰু সেই প্ৰিয়ংকাই সত্ৰীয়া নৃত্যৰ পৰা আৰম্ভ কৰি বিভিন্ন ক্ষেত্ৰত বিশেষকৈ বিহুৰ লগতো তেওঁ জড়িত হৈ আছিলে এই অকল খাৰগুলিয়ে নহয় মহানগৰীৰ ভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁ প্ৰশিক্ষণ দিছিলে বিহুৰ পৰা আৰম্ভ কৰি সত্ৰীয়া নৃত্যত আৰু একেলগে আমি যিমান দূৰ জানো জুলাই মাহত তেওঁ বাহিৰলৈ যোৱাৰ কথা আছিলে সত্ৰীয়া নৃত্যৰ বাবে কিন্তু লকডাউনৰ বাবে আচলতে বন্ধ হৈ আছিলে আৰু আমি ইয়াৰ স্থানীয় লোক আছে যিহেতু সকলো আচলতে শোকত ব্যয়মান হৈ পৰিছে এগৰাকী মেধাৱী সম্পন্ন যিহেতু ছাত্ৰীক আচলতে হেৰুৱাব লগা হ'ল মই এগৰাকী ইয়াৰ স্থানীয় লোক আছে মই তেওঁৰ কাষলৈ যাম দাদা যিহেতু এটা অতি কৰুণ ঘটনা আৰু প্ৰিয়ংকা বহু ক্ষেত্ৰত আচলতে মেধাৱী আছিল বহু ক্ষেত্ৰত তেওঁ পাৰদৰ্শিতা আছিলে আপোনালোকে কেনেদৰে পাইছিলে প্ৰিয়ংকাক একচুৱেলি আমি প্ৰিয়ংকাৰ ডাঙৰ এক সুন্দৰজিৎ বড়ো আৰু লগৰে আমি তো আমি ওচৰ চুবুৰীয়া হয় সি তাই সৰু সৰু বহুত মেধাৱী ছাত্ৰী আছিল আৰু 2015ত তাই মেট্ৰিকত অসম সাহিত্যত শ্ৰেষ্ঠ হৈছিল মিউজিকত 100ৰ ভিতৰত 100 পোৱা ছোৱালী আৰু ইয়াৰে অসমো উজানজাৰ খাৰগুলি নিবাসী আৰু হিৰিম্বাপুৰ নিবাসী সকলো ছাত্ৰ ছাত্ৰীক তাই শিক্ষা দিছিল ইয়াতে সত্ৰীয়া নৃত্য শিকাইছিল তাৰপাছত আধুনিক নৃত্য শিকাইছিল বিহু নৃত্য শিকাইছিল আৰু তাই এনেকুৱা এখন মঞ্চ নাই যিখন মঞ্চত তাই বঁটা আনিব পৰা নাই সকলো ঠাইত আৰু মাকহঁতৰ পৰা আজি গম পোৱা মতে আমি আজি কিছুদিন পিছত চাগে নেক্সট মাহৰ 5 তাৰিখে লণ্ডন যোৱাৰ কাৰণে তাই এয়া পাইছিল তাতে যোৱা কথা আছিল পাছপৰ্ট বনাইছিল তো লণ্ডন যোৱা কথা আছিল কিন্তু আজি দুৰ্ভাগ্যগত তাই এই ঘটনাটোত ঢুকালে কিমান বজাৰ ঘটনা আছিলে এপ্ৰক্সিমেটলি 6:35 হৈছে তাৰ আগতে এবাৰ 3:30-4 মানত সাধাৰণভাৱে অলপ মাটি খহিছিল অলপ খহিছে তো তেতিয়া অলপ তেখেতৰ দেউতাক কুকুৰবোৰো তেতিয়া এলাৰ্ট হৈ আছিল কিন্তু দুৰ্ভাগ্যবশত কি হ'ল তেখেতসকল ঘৰৰ ভিতৰত থাকোঁতে ছোৱালীজনী এয়া চাউণ্ডটো পাই দৌৰি গ'ল বাহিৰত দৌৰি যাওঁতে তাইৰ গাৰ ওপৰতে একচুৱেলি এয়া নাৰিকলৰ গছ আৰু ওপৰ পাহাৰ গোটেই খহি পৰি গ'ল তো তেনেকৈ তেখেত ধন্যবাদ থাকিল স্থানীয় লোকৰ ভাষ্য তেওঁ নিজকে ৰক্ষা কৰিবলৈ ঘৰৰ ভিতৰৰ পৰা ওলাই আহিছিল কিন্তু তাৰপিছত পাহাৰৰ মাটি খহি পৰিছে এজোপা নাৰিকল গছ তেওঁ তাৰ ওপৰত বাগৰি পৰিছে তাৰপিছত চিকিৎসালয় লৈ যোৱা হয় যদিও তেওঁৰ মৃত্যু হয় আমি আৰু কিছু কথা জানিব বিচাৰিম সমগ্ৰ ঘটনাটো সন্দৰ্ভত যে প্ৰতি নিশাৰ ভাগত এবাৰ মাটি কৈছিল তাৰপিছত পৰিয়ালৰ লোকসকল আৰু কোন কোন ক'ত আছিল আমি আৰু অধিক জানিব বিচাৰিম ভাস্কৰ
আপুনি ইতিমধ্যে স্থানীয় লোকৰ যি পাইছো সেয়া হয় বুলি শুনিব পালে। প্ৰথমে এয়া প্ৰিয়ংকাৰ মাতৃৰ দৃশ্যাংশ আমি দেখাইছোঁ। এই মুহূৰ্তত কেমেৰাৰ সন্মুখত আপুনি যি দেখি থকা হৈছে প্ৰিয়ংকাৰ মাতৃ যথেষ্ট শোকত ভাঙি পৰিছে। আৰু ইতিমধ্যে মই আপুনি কৈছোঁ যে স্থানীয় লোকৰ যি ভাষ্যমতে পুৱতি নিশা 3:30-4 বজাত এবাৰ মাতৃ শুইছিল আৰু সেই সময়ত আচলতে তেওঁলোক শুই আছিলে। আৰু পুৱাৰ ভাগত প্ৰিয়ংকা যেতিয়া উঠিছিলে, উঠি যেতিয়া প্ৰায় 6:30-6 বজাত পুনৰ আচলতে পাহাৰৰ মাটি সৰিছিলে আৰু সেই সময়তে পাহাৰৰ মাটি সহা যি শব্দ, সেই শব্দ শুনা পাই প্ৰিয়ংকা ঘৰৰ পৰা ওলাই গৈছিলে। আৰু ওলাই গৈ যোৱাৰ সময়তে সেইখিনি সময়তে হঠাৎ প্ৰিয়ংকাৰ গাত এজোপ নাৰিকল গছ আৰু লগতে পাহাৰৰ যি মাটি সেই মাটি সৰি গাত পৰিছিলে। আৰু তাৰপাছতে অতি সংকটজনক অৱস্থাত স্থানীয় একাংশৰ প্ৰচেষ্টাত প্ৰিয়ংকাক লৈ যোৱাছিল GMCHলৈ। কিন্তু দুৰ্ভাগ্যবশতঃ আধা বাটতে আচলতে প্ৰিয়ংকাই মৃত্যুক খাব দিব লগা হ'ল। আৰু মই সেই পুনৰ সেই পৰিৱেশটো মই দেখুৱাব চেষ্টা কৰিছোঁ। সেই স্থান যিটো স্থানত আছিলে বা যিটো ঘৰ আছিলে প্ৰিয়ংকাৰ ঘৰ, তাৰ ওপৰত সেই পৰিৱেশ আমি দেখুৱাইছোঁ। মোৰ তাত দেখিবলৈ পাই আছে নিয়োজিত দখলক, সেয়া আচলতে পাহাৰ, যিটো পাহাৰ আচলতে খহি আছিলে, পাহাৰৰ ওপৰত যিটো যথেষ্ট লোক থাকে আৰু তাৰ পৰা আচলতে সেই পাহাৰ মাটি খহি অহাৰ ফলতে আজি এগৰাকী মেধাৱী ছাত্ৰী আচলতে মৃত্যুক খাব দিব লগা হ'ল। প্ৰশাসনৰ লোক কোনো কোনো ঠাইত খাৰঘুলিৰ কোনো কোনো অঞ্চলত উপস্থিত হৈছিল। কাৰণ খাৰঘুলিত কালিৰ দিনটোতো দেখিবলৈ পোৱা গৈছিলে যে ভূমিস্খলন হৈছিল, কালিৰ দিনটোতো দেখিবলৈ পোৱা গৈছিলে। আমি কৈছিলোৱে যে গাৰ্ডৱাল খহি পৰিব পাৰে ৰাজভৱনৰ, গতিকে এনেকুৱা ধৰণৰ কিছু সম্ভাৱনা কালিৰ দিনটোত প্ৰকট হৈছিল। গতিকে প্ৰশাসনৰ লোক আছিল, সেই স্থানলৈ নগ'ল নেকি বা কোনো ধৰণৰ অনুমান পোৱা নগ'ল নেকি যে সেয়া মাটিও খহিব পাৰে বুলি? কাৰণ যিসকল লোক তাত আছে তেওঁলোকেও অতি সাৱধান হ'ব লাগিছিল বা উদ্ধাৰৰ ক্ষেত্ৰত প্ৰশাসনেও এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে। আচলতে ৰাজভৱন যিবিলাক সাৰ বুলি যি ৰাজভৱন, সেই ৰাজভৱনৰ পৰা কিন্তু এইটো যি স্থান হিৰম্বাপুৰ বুলি কোৱা হয়, সেই হিৰম্বাপুৰলৈ প্ৰায় বহু কিলোমিটাৰ দূৰত, তথা পাহাৰৰ পৰা আমি তলৰ পৰা প্ৰায় 5-6 কিলোমিটাৰ ওপৰত আচলতে আছোঁ। তেনে ক্ষেত্ৰত হয়তো প্ৰশাসনৰ লোকে ইয়াত অহা নাই, কাৰণ অহাৰ কোনো প্ৰশ্ন নাই। ৰাস্তা যথেষ্ট বেয়া, ইয়াত যিটো বৰষুণৰ বাবে ইয়াত মানুহ অহাৰ গাড়ী চলাচল নাই, আপুনি খোজকাঢ়ি আহিব লাগিব, প্ৰায় 2-3 কিলোমিটাৰ খোজকাঢ়ি অহাৰ পাছতহে আপুনি এইটো স্থান পায়। গতিকে তেনেস্থলত হয়তো প্ৰশাসনে যিধৰণে যোৱাকালি যি সাৰগুলি বহু অঞ্চল আচলতে পৰিবহণ কৰিছিলে, কিন্তু হয়তো এই হিৰম্বাপুৰ এই স্থানটো পৰিবহণ কৰা নাছিলে। কাৰণ অকল সাৰগুলিতে ভূমিস্খলন ঘটা এয়াই নতুন কথা নহয়, প্ৰতি বছৰে আচলতে এইটো সময়ত সাৰগুলি বহু প্ৰান্তত এই যি ভূমিস্খলন ঘটনা সংঘটিত হয়। আৰু তাৰপাছতে যেতিয়া কোনো লোকে প্ৰাণ হেৰুৱায় বা কোনো লোক যেতিয়া অনিষ্ট হয়, তাৰপাছত প্ৰশাসনৰ লোক আহি উপস্থিত হয়, তেওঁলোকে সমগ্ৰ বিষয়ে তদন্ত ঘোষণা কৰে, লগতে পাহাৰৰ অঞ্চলৰ যিসকল লোক থাকে সেইসকলক সজাগতা অনাৰ কিছু চেষ্টা কৰা দেখা যায়। কিন্তু যদি চাই আপুনি তাৰপাছত কিন্তু সেই একেই কথা আজিৰ এই দিনটোতো যদি চাই, এই ভূমিস্খলনৰ ফলত আচলতে এগৰাকী যিহেতু মেধাৱী ছাত্ৰীক যেতিয়া মৃত্যুক খাব দিব লগা হ'ল, তাৰপাছত আমি টিভি স্ক্ৰীণত দেখুৱাইছো মেধাৱী যিগৰাকী ছাত্ৰী প্ৰিয়ংকা বড়ো। সঁচাকৈয়ে এটা শোকাবহ ঘটনা সংঘটিত হৈছে। প্ৰিয়ংকা কেৱল তেওঁ পঢ়া শুনাত বুলিয়েই নহয়, বিশেষকৈ সংগীতৰ ক্ষেত্ৰত তেওঁ যথেষ্ট নাম কৰা বা বহুখিনি কাম তেওঁ কৰি আছে। ইতিমধ্যে ভাস্কৰ আপুনিও জনাইছে আৰু এগৰাকী সুন্দৰী যুৱতী আছিল প্ৰিয়ংকা বড়ো। প্ৰিয়ংকা বড়োৱে যথেষ্টখিনি কাম কৰিছিল, বিশেষকৈ এই ক্ষেত্ৰখনত, সংগীত ক্ষেত্ৰখনত তেওঁ কাম কৰিছিল, নৃত্যৰ তেওঁ পাৰদৰ্শিতা আছিল, নৃত্যৰো তেওঁ সত্ৰীয়া নৃত্য কৰিছিল। আপুনি কৈছে ইতিমধ্যে কেইবাখনো বিদ্যালয়ো আছিল তেওঁ চলাই গৈছিল। লগতে জুলাই মাহত তেওঁ লণ্ডনলৈ যোৱাৰ যিহেতু কথা কোৱা হৈছে, লণ্ডনলৈ যোৱাৰ ব্যৱস্থা কৰা হৈছিলে, লণ্ডনলৈ যোৱাৰ তেওঁৰ প্ৰস্তাৱ আহিছিলে। গতিকে এই নৃত্যৰ বা সংগীতৰ ক্ষেত্ৰখনত তেওঁ যথেষ্টখিনি তেওঁ প্ৰভাৱ আছিল বা যথেষ্টখিনি তেওঁ এই ক্ষেত্ৰত কাম কৰি গৈছিল, সক্ৰিয় আছিল, সক্ৰিয় ভূমিকা আছিল। এগৰাকী সুন্দৰী যুৱতী, এগৰাকী মেধাৱী যুৱতী, মেধাসম্পন্ন এগৰাকী যুৱতী, যথেষ্টখিনি তেওঁ কাম কৰি গৈছে। বিশেষকৈ আমি পুনৰ কৈছোঁ যে সংগীত ক্ষেত্ৰখনত, নৃত্য ক্ষেত্ৰখনত তেওঁ যথেষ্ট কাম কৰিছে। সঁচাকৈয়ে আচলতে কোনো ভাষা বিচাৰি পোৱা নাই। ভাস্কৰ এগৰাকী ছাত্ৰী হঠাৎ মৃত্যুক আঁকোৱালি ল'বলগীয়া হ'ল, ভূমিস্খলনৰ ঘটনা, নিজকে ৰক্ষা কৰিবলৈ ওলাই আহিছিল, আকস্মিক এক দুৰ্ঘটনা বুলি ক'ব পাৰি। নিজকে ৰক্ষা কৰিবলৈ বাহিৰলৈ ওলাই আহোঁতে পাহাৰৰ মাটি খহি পৰিছে, নাৰিকল গছ খহি পৰিছে আৰু তেওঁ মৃত্যু খাব দিবলগীয়া হ'ল। ভাস্কৰ পুনৰ গৈছোঁ আপোনাৰ ওচৰলৈ। সঁচাকৈ ভাষা নাই আচলতে ক'বলৈ মুহূৰ্তত পাকৰি। এগৰাকী মেধাৱী ছাত্ৰী যিহেতু সকলোৱে ইয়াত জানে, সকলোৱে হিৰম্বাপুৰত যি অঞ্চল, সেই অঞ্চলত প্ৰিয়ংকা সকলোৰে জনপ্ৰিয় নাম আছিলে আৰু সকলোৱে আদৰ আছিলে। কাৰণ যিহেতু সৰুৰে পৰা আচলতে বিভিন্ন ক্ষেত্ৰত, অকল সংগীতেই নহয়, বিভিন্ন ক্ষেত্ৰত তেওঁ পাৰদৰ্শিতা আছিলে। আৰু ইতিমধ্যে 2015 বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত তেওঁ অৱতীৰ্ণ হৈছিল আৰু সেই সময়ত যি সংগীত বিভাগত তেওঁ অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰিছিল। তাৰপাছতেই সত্ৰীয়া নৃত্যৰ পৰা আৰম্ভ কৰি বিভিন্ন নৃত্যৰ ক্ষেত্ৰত তেওঁ পাৰদৰ্শিতা দিছিল আৰু প্ৰশিক্ষক হিচাপে তেওঁ কাম কৰিছিলে। বিভিন্ন তেওঁ
স্থানৰ বিশেষকৈ মহানগৰীৰ ভিন্ন প্ৰান্তৰ যিসমূহ ছাত্ৰ ছাত্ৰী থাকে সেই ছাত্ৰ ছাত্ৰীসকলক তেওঁ নৃত্য পৰিকল্পনা শিকাইছিলে। আৰু এনেধৰণৰ এক মেধাৱী সম্পন্ন ছাত্ৰীৰ আচলতে কৰ্মীটোক খাবলৈ আছিল। আৰু এইখিনি কৈছোঁ গুৱাহাটী কলেজত তেওঁ এবাৰ ষষ্ঠ শ্ৰেণীত অৰ্থাৎ তেওঁ অধ্যয়নৰত আছিলে। আৰু ইতিমধ্যেই দৰ্শকসকলক এইখিনি পুনৰবাৰ জনাওঁ যে অহা জুলাই মাহত এই প্ৰিয়ংকা আচলতে লণ্ডনলৈ যোৱাৰ এক অফাৰ পাইছিলে, তেওঁক লণ্ডনলৈ যোৱাৰ পৰিকল্পনা আছিলে। হয়তো লকডাউনৰ বাবে হয়তো কিছু তেওঁৰ এই যি ভ্ৰমণ সেই ভ্ৰমণ হয়তো বাতিল হ'লে, কিন্তু যি নহওক তেওঁ অহা মাহৰ অৰ্থাৎ জুলাই মাহতেই তেওঁ লণ্ডনলৈ যোৱাৰ আচলতে সুযোগ লাভ কৰিছিলে। গতিকে ভাবক কেনেকুৱা ধৰণৰ এক প্ৰতিভা সম্পন্ন এগৰাকী ছাত্ৰী আছিল এই প্ৰিয়ংকা। আৰু কি নহওক দুৰ্ভাগ্যবশতঃ কৰুণ নিয়তিৰ হাতত আজি অকাল মৃত্যুক আচলতে সাৱৰিব লগা হ'ল। নিজৰ পানৈ মমতা আচলতে চটপৰাই খাইছিলে সেই প্ৰিয়ংকা এইটো স্থানত, কাৰণ যেতিয়া নাৰিকল এজোপা এজোপা নাৰিকল গছ আচলতে সেই প্ৰিয়ংকাৰ গাত পৰিছিলে আৰু তাৰ পাছতেই সেই একে সময়তে পাহাৰৰ যি মাটি সেই মাটি আহি প্ৰিয়ংকাক আচলতে গাত পৰিছিল। আৰু তাৰ পাছতেই এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল। অশেষ কষ্টৰে আচলতে প্ৰিয়ংকাক এই পাহাৰৰ পৰা নমাই নিয়াৰ চেষ্টা চলাইছিল, যিহেতু ৰাস্তা যথেষ্ট বেয়া, গাড়ী চলাচল নাই। পাহাৰৰ পৰা মই ইতিমধ্যে কৈছোঁ খাৰুবলিলৈ যাব লগা হ'লেও 5-6 কিলোমিটাৰ দূৰত্ব, গতিকে তেনে ক্ষেত্ৰত যথেষ্ট সময়ৰ প্ৰয়োজন হৈছিল। আৰু সেই সময়তে আচলতে প্ৰিয়ংকাই আচলতে শেষ নিশ্বাস ত্যাগ কৰিছিলে। আৰু আকৌ মই কৈছোঁ প্ৰশাসন এই মুহূৰ্তত আচলতে প্ৰশাসনে যদি চাই আছে তেওঁলোকক আমাৰ প্ৰতি আহ্বান যে এই যিসমূহ অঞ্চল তেওঁলোকে ইণ্টাৰ পৰিভ্ৰমণ কৰাৰ সময় আছে, কাৰণ বৰষুণৰ যি ধাৰা সেয়া ধাৰা অব্যাহত আছে। আজিও যদি চাই আজিও আচলতে বৰষুণ এতিয়াও আচলতে পৰি আছে, তেনে ক্ষেত্ৰত আন কোনো যাতে প্ৰশাসন বুলিয়ে নহয় আন থকা যিসকল লোক বৰ্তমান পাহাৰত বাস কৰি আছে তেওঁলোকে, আপুনি ইতিমধ্যে কৈছে যে পূৰ্বতেও এই অঞ্চলটোত এনেধৰণে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে, গতিকে তেওঁলোকে সাৱধান, তেওঁলোক নিজেও হ'ব লাগিব, নিজেও এই ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰি হওক তেওঁলোকে সেই স্থান হয়তো কিছুদিনৰ বাবে পৰিত্যাগ কৰাটো উচিত। কিন্তু আপোনাৰ যদি মনত আছে ভাস্কৰ, কিছুদিনৰ পূৰ্বে এটা নিৰ্দেশনাও জাৰি কৰা হৈছিলে যে যিসমূহ পাহাৰ এলেকাত থকা লোক তেওঁলোকে যাতে এটা নিৰাপদ স্থানলৈ যায়, কাৰণ ভূমিস্খলনৰ ঘটনা সংঘটিত হ'বই, প্ৰত্যেক বছৰে যিটো ঘটি থাকে। গতিকে এই ক্ষেত্ৰত ৰাইজৰো কিছু দায়িত্ব আছে যেন বোধ হয় ভাস্কৰ। চৰকাৰী নিৰ্দেশনা আচলতে প্ৰতিবছৰে এইটো সময়ত প্ৰতিবছৰে ওলায়, প্ৰতিবছৰে আচলতে প্ৰশাসনৰ ফালৰ পৰা সেই পাহাৰ অঞ্চলত দৰ্শকসকলক নিৰ্দেশনা দিয়ে যে অতি শীঘ্ৰে তেওঁলোকে সেই স্থান ত্যাগ কৰিব লাগে। কিন্তু তাৰ পাছত জানো সেই সময়ত জানো সকলো সেয়া হয়, আচলতে যদিহে হয় হয়তো এনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহয়, এনেকুৱা ধৰণৰ নিৰীহ লোকে আচলতে মৃত্যু খাবলৈ নল'লে হয়, কাৰণ এইসকল লোকৰ আচলতে যথেষ্ট তেওঁলোকৰো ভুল আছে। এইসকল যি পাহাৰত বসবাস কৰা লোক তেওঁলোকৰ যথেষ্ট ভুল আছে মই ক'ব লাগিব, কাৰণ তেওঁলোকে যিহেতু প্ৰশাসনে তেওঁলোকক যিটো তেওঁলোকৰ সাৱধানতাৰ বাবে আচলতে তেওঁলোকক এই স্থান ত্যাগ কৰিব লাগে, কিন্তু তাৰ পাছত যেতিয়া তেওঁলোকে সেই স্থান ত্যাগ নকৰে আৰু যাৰ ফলস্বৰূপে আচলতে মৃত্যুৰ দৰে ঘটনা সংঘটিত হয়, গতিকে আজিৰ যিটো ঘটনা সেই ঘটনা কিন্তু পুনৰবাৰ আচলতে প্ৰশাসন লগতে পুনৰবাৰ যি পাহাৰীয়া অঞ্চলত যিসকল বসবাস কৰে লোক সেইসকল লোকক চিন্তাত পেলাইছে বা তেওঁলোকক লোকক বাৰে বাৰে আচলতে তেওঁলোকক গুৱাহাটী মহানগৰীত আলোকচিত্ৰ পুনৰবাৰ দেখুৱাইছো, কিছু দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছো, এয়া পৰিয়ালৰ লোকৰ মাজত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে, কোনেও এই কথা যেন মানি ল'ব বিচৰা নাই। হোৱাৰ ভাগতে এই ঘটনাটো সংঘটিত হৈছে, পাহাৰৰ মাটি খহি পৰি এগৰাকী যুৱতীৰ মৃত্যু হৈছে।